ৰাইজৰ সমুখতে ৰাইজৰ প্ৰতিনিধিৰ গুণ্ডামে মণ্ডল কংগ্ৰেছৰ সভাপতি গুলীওৱাৰ নিৰ্দেশ বিধায়কৰ বাগপুৰৰ বিধায়ক শ্বেৰমান আলীৰ ঘৃণনীয় কৰ্ম পাবলগীয়া ধন বিচৰাৰ বাবে অশ্লীল গালি গালাজ সন্মানীয় এগৰাকী বিধায়কৰ আচৰণ চাওক জনপ্ৰতিনিধি নহয় যেন মাফি আহে বাগমৰাচৰৰ দৃশ্য এয়া খঙত টিঙিৰি তোলা শ্বেৰমানে মণ্ডল কংগ্ৰেছৰ সভাপতিক দিলে গুলীওৱাৰ নিৰ্দেশ দেহৰক্ষী নিশ্চুপ হৈ থকাত এইবাৰ অগ্নিশৰ্মা শ্বেৰমানৰ অশ্লীল গালি গালাজ অশ্ৰাব্য মাত মাতি শালীনতাৰ সকলো সীমা চেৰাই যোৱা বহু বিতৰ্কিত শ্বেৰমানে এইবাৰ দেহৰক্ষীক ডিউটিৰ পৰা খেদি দিয়াৰ হুংকাৰ এছ পিক কমপ্লেইন কৰাৰো ভাবুকি বিতৰ্কিত শ্বেৰমান আলীৰ নিৰ্বাচনৰ সময়তে শ্বেৰমানে লৈছিল ঋণ মণ্ডল কংগ্ৰেছৰ সভাপতিৰ পৰা লৈছিল 2,00,000 টকা বিধানসভা নিৰ্বাচনৰ যিখিনি 2,00,000 টকা তেওঁৰ ওচৰত পাবলৈ আছো এই টকাখিনি খোজাৰ পিছত মোৰ লগত এনেকুৱা আচৰণ কৰিছে প্ৰাপ্য ধন খোজোতেই অগ্নিশৰ্মা হৈ পৰিল শ্বেৰমান আলী মই মণ্ডল কংগ্ৰেছৰ প্ৰেচিডেণ্ট হিচাপে মোক আগতেও বিধায়ক মহোদয়ে কথা দিয়া আছিলে যে কোনোবা ঠাইত যদি পইচাৰ দৰকাৰ হয় তেতিয়াহ'লে তুমি মেনেজ কৰিবা পিছত মই দিম আজি তাৰমানে টকাটো খোজাৰ কাৰণে এনেকুৱা হ'ল নেকি আজি টকা দিয়াৰ কাৰণে এনেকুৱা ধৰণৰ হৈছে সন্মানীয় বিধায়কৰ এনে গুণ্ডৰ দৰে আচৰণত হতভাগ সমষ্টিবাসী দেহৰক্ষীয়ে মোক এৰেষ্ট নকৰাত তেওঁক বেয়াকৈ কৈছে তেওঁ মোক গুলি কৰিবলৈ অৰ্ডাৰ দিছে তেওঁক গুলি কৰিবলৈ অৰ্ডাৰ দিয়াৰ কোন ইয়াৰ জৰিয়তে মই আইনৰ দ্বাৰস্থ হ'বলৈ বাধ্য হ'ম মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানক উচিত তদন্তৰ অনুৰোধ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা আৰু DGP মহোদয়ক অনুৰোধ জনাওক এজন বিধায়ক ৰাইজৰ ৰজা হৈ প্ৰজা কেনেকৈ অপেন ফিল্ডত গুলীওৱাৰ নিৰ্দেশ দিয়ে তেওঁৰ দেহৰক্ষীক যাতে ইয়াৰ ওপৰত উচিত এটা তদন্ত হয় শ্বেৰমানৰ এনে অভব্য আচৰণত লজ্জিত সমষ্টিবাসী আমি হতভম্ব হৈছোঁ এজন ৰাইজৰ প্ৰতিনিধি হৈ ৰাইজৰ সন্মুখতে তেওঁ নিজা দেহৰক্ষীক এনেকৈ এজন সাধাৰণ জনতাক গুলিৰ অৰ্ডাৰ কেনেকৈ দিয়ে এই কথাটো আমি শুনি আমি চাই খুবেই আমি দুঃখিত হৈছোঁ ৰাজপথতেই সমষ্টিবাসীৰ তীব্ৰ প্ৰতিবাদ বিতৰ্কিত বিধায়ক শ্বেৰমানৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণৰ আহ্বান অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক অনুৰোধ জনাইছোঁ ইয়াৰ লগতে DGP মহোদয়ক অনুৰোধ জনাইছোঁ এখন উচিত ন্যায় বিচাৰ দিব বুলি আপোনালোকৰ প্ৰতি আমাৰ অনুৰোধ থাকিল আনফালে শ্বেৰমান কাণ্ডক লৈ এবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এনে মুখ্যমন্ত্ৰীৰ আশীৰ্বাদ আছে এতিয়া মুখ্যমন্ত্ৰীৰ যিবিলাক MLAৰ লগত আশীৰ্বাদ আছে তেওঁলোকে এনেকৈ ক'ব পাৰিব নহ'লে মই যদি ক'লোহেঁতেন যে মানুহ গুলিয়াওক ইমান দিনটো এৰেষ্ট কৰিলেহেঁতেন এনেকুৱা অসভ্য
মানুহক আমাৰ ৰাজ্যখনৰ চৰকাৰখনে কিয় সুৰক্ষা দি আছে মই সঁচাকৈ আচৰিত পাইছোঁ। অকণমানো যদি পুলিচৰ আত্মসন্মান আৰু স্বাভিমান আছে, পুলিচজনক যিধৰণে ৰাজহুৱাকে ব্যৱহাৰ কৰিছে এইটোতো সাংঘাতিক কথা হৈছে। নগৰপুৰাৰ পৰা আব্দুল লতিফ সরকার DY365।